বাচি থাকিলে আৰু ভাত লোকচান কৰিব নোৱাৰো 34 টকাকে চাউল কিনিছো এদিন চাউল খে খোল আমাৰ আৰু থকা কাৰণে আৰু হাতনতে মাইল লগাওঁ হয় নাই কথা খোৱাৰ মজা যিটো লগত আছা যদি যা পঠাব ৰেচিপিটো ধুনীয়া আছে আৰু আমাৰ মামা ডাইনিং টেবুল এখন আজি ঘৰৰ গোটেইকেইটি পৰিয়াল এনেকৈ বহি আছো দেই মা জীয়েক বাপেক পুতেক নাতিয়েক জোঁৱায়েক জীয়েক আজি ভাত খাবলৈ লৈছো মাহঁতৰ ঘৰত এইফালে হাঁহ কণী মায়ে দুটা বইল কৰি দিছে ইমান মজা চাওকচোন যিহেতু হাঁহৰ কণী দালি আলু আৰু ঔটেঙাৰ জোল ৰঙালাও আগলি ভাজি তাৰপাছত ভাতকেৰেলা আলু ঢেঁকীয়া আৰু টিকনি পৰুৱা ভাজি মাছ ফ্ৰাই আৰু ভাত আৰু ইয়াৰ পৰা ল'ম আম আচাৰ আৰু জলকীয়া মা ঘৰলৈ আহিলে বৰ ধুনীয়াকৈ এসাঁজৰ খাবলৈ পাওঁ জানেনে যিহেতু মা হাতেৰে আজি পুৱা শুকান ৰুটি খাম আৰু এয়া চাওক দাংবডি চানা আৰু ভূত জলকীয়া ভাজি একেলগত কেঁচা পিঁয়াজ আৰু জলকীয়া শুকান ৰুটিৰ লগত পিঁয়াজ খাই খুব ভাল পাওঁ আৰু বহু দিনৰ মূৰত চানাৰ লগত শুকান ৰুটি খাম আজি ভাত খাবলৈ লৈছো এয়া চাওক আমৰ লগত বি জলকীয়া কি ধুনীয়াকৈ আচাৰ কৰি থৈছোঁ সেইকাৰণে সৰহকৈ লৈছোঁ জলকীয়াবোৰ নুপুৰে যে আৰু ঢেঁকীয়া ভাজি লগত নহৰু দুফুটা এটা পিঁয়াজ নিমখ অকণমান আৰু ভাত ঢেঁকীয়া ভাজি কিয় খাব লৈছোঁ জানেনে গাটো ইমান ভাল লগা নাই সেইকাৰণে ঢেঁকীয়া ভাজি খাই খুব ভাল লাগে গাটো কেতিয়াবা বেয়া হ'লে গৰম গৰম ভাতৰ লগত আৰু এয়া জলকীয়া এটা চুবাই দিওঁ খুব ভাল লাগিছে আচাৰ দিয়াৰ লগে লগে জলকীয়াবোৰ নুপুৰা হৈ যায় আজি একদম ৰাতিপুৱাৰ ভাত এয়া চাওক এতিয়া বৰ্তমান 8 বজাই নাই আৰু ভাত খাব লৈছোঁ যিহেতু ৰোৱাৰ বজাওঁ চানা আৰু ভূত জলকীয়া পিঁয়াজ পূৰা ঠেকেচি দিছোঁ জলকীয়াটো এয়া লগত ভাতকেৰেলা আৰু দাইল বইল কৰিছোঁ এইফালে উলিয়াই ল'ম এডোখৰ আম আচাৰ মই আম আচাৰ কৰিছিলোঁ এয়া জলকীয়া পূৰা মস্তিকে দি পূৰা গোটেইটো জলকীয়া জলকীয়া এয়া চাওক আৰু তেনেহ'লে ভাতকেইটা খাই লওঁ দেই আজি মোৰ ব্ৰেড খাবলৈ মন গৈছিলে জানেনে আৰু আমাৰ বন্ধু আৰু এইফালে যোনোবাই আহিছে মই গাখীৰ চাহ বনাই আছিলোঁ আৰু ফোন কৰিলোঁ যে ব্ৰেড এটাকে খাব মন গৈছে সেইকাৰণে চাওক ব্ৰেড আনি দিলে আৰু চাহৰ লগত খাই আছোঁ আৰু আমাৰ বন্ধু কেমেৰামেন আমাৰ মানে ভাল কেমেৰামেন এজন ভাল কেমেৰামেন